বাৰিষাৰ আগমনৰ লগে লগে আহি পৰিল বানৰ সম্ভাৱনা। সম্ভাৱ্য বান পৰিস্থিতিৰ লগত মোকাবিলা কৰিবলৈ সাজু হৈছে কাজিৰঙাৰ ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষ। বানৰ সময়ত ৰাষ্ট্ৰীয় উদ্যানখনৰ সুৰক্ষাৰ লগতে বানৰ পৰা পৰিত্ৰাণ পাবলৈ ৰাষ্ট্ৰীয় উদ্যানৰ পৰা দাঁতি কাষৰীয়া অঞ্চললৈ ওলাই অহা বন্যপ্ৰাণীৰ সুৰক্ষাৰ বাবে ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষৰ আৰম্ভ হৈছে তৎপৰতা। মঙলবাৰে গোলাঘাট, নগাঁও, কাৰ্বি আংলং জিলা প্ৰশাসন আৰু আৰক্ষী প্ৰশাসনৰ লগতে স্বেচ্ছাসেৱী জাতীয় সংগঠনৰ লগত আলোচনাত মিলিত হয় ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষ। কহৰাস্থিত বন বিভাগৰ শতবৰ্ষ সমাৰোহ উদযাপন কেন্দ্ৰত অনুষ্ঠিত সভাত বিশেষভাৱে বানৰ সময়ত ৰাষ্ট্ৰীয় উদ্যানৰ পৰা ওলাই আহি দাঁতি কাষৰীয়া অঞ্চলত আশ্ৰয় লোৱা বন্যপ্ৰাণীৰ ক্ষেত্ৰত স্থানীয় লোকৰ কৰণীয় তথা 37 নং ৰাষ্ট্ৰীয় পথ অতিক্ৰম কৰি পাহাৰলৈ গতি কৰা বন্যপ্ৰাণীৰ নিৰাপত্তাৰ বাবে যান বাহনৰ গতি নিয়ন্ত্ৰণৰ ওপৰত সকলোৰে পৰামৰ্শ গ্ৰহণ কৰে ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষই। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ DFO অৰুণ ভিগনেছে প্ৰকাশ কৰা মতে বানৰ সময়ত ৰাষ্ট্ৰীয় উদ্যানৰ অন্তৰ্ভাগ নিৰাপত্তাৰ দিশতো বহুখিনি প্ৰত্যাহ্বানৰ সৃষ্টি কৰে, কিয়নো সুযোগ সন্ধানী চোৰাং চিকাৰীৰ টাৰ্গেট হ'ব পাৰে ৰাষ্ট্ৰীয় উদ্যানখন। এই ক্ষেত্ৰত 7 নং স্পীড বোট, মেকানাইজ বটৰ লগতে ফ্লটিং কেম্পৰ দ্বাৰা ৰাষ্ট্ৰীয় উদ্যানৰ সুৰক্ষা প্ৰদান কৰিব বনকৰ্মীয়ে। বন বিষয়াগৰাকীৰ মতে পূব অসম বন সংমণ্ডল এলেকাত থকা মুঠ 178টা বন শিবিৰত প্ৰত্যেকতে 7 নং প্ৰদান কৰা হৈছে। তদুপৰি ব্ৰহ্মপুত্ৰত আছে 2টা ফ্লটিং কেম্প, লগতে সাজু কৰি ৰখা হৈছে 9খন স্পীড বোট আৰু 6খন মেকানাইজ বোট। সংবেদনশীল এলেকাত কঠোৰ কৰা হৈছে নিৰাপত্তা ব্যৱস্থা। অপাৰেশ্যনটো অলৰেডি ষ্টাৰ্ট হৈ গ'ল। আমি কেম্পৰ মানে কাজিৰঙা পাৰ্কৰ ভিতৰত যিমানো কেম্প আছে তাত বহুতকেইটা ৰিপেয়াৰ কৰি আছোঁ আৰু বহুত লাইনকেইটা এফেক্ট কৰি আছোঁ, তাত আমাৰ পেট্ৰলিং এফেক্ট হ'ব। তাৰপিছত আজি মানে আমি এটা ফ্লাড প্ৰিপেয়াৰনেছ মিটিঙো পাতিছোঁ তাত কাজিৰঙা অধিকাৰীয়া যিমানো ৰাইজ আৰু মাতাম আছে আৰু আমাৰ গোলাঘাট, নগাঁও আৰু কাৰ্বি আংলং ডিষ্ট্ৰিক্টৰ মিটিং পতা হৈছিল। তাত আমি এইবছৰ বানপানী যেনেকৈ আগৰ আমি কৰি আছিলোঁ ভলণ্টিয়াৰশ্বিপ আৰু ফ্লাড মেনেজমেণ্ট, ট্ৰাফিক মেনেজমেণ্ট এইকেইটা কেনেকৈ আমি আগবঢ়াব পাৰিম সেইটো ওপৰত আলোচনা হৈছিল। তাৰপিছত আমাৰ যেনেকৈ বানপানীৰ সময়ত বহুতখিনি বন্যপ্ৰাণী বাহিৰত ওলাই আহে, সেইটো কেনেকৈ সুৰক্ষা কৰিব পাৰোঁ সেইটো ওপৰত আমাৰ ৰাইজৰ লগতে মানে আমাৰ ঘটনাৰ লগতে এটা আলোচনা হ'ল। তাত বিভিন্ন ইনপুটছ অহা হৈছিল, চ' সেইটো মতে আমি সেইটো হিচাপতে আমি নেক্সট ষ্টেপ লওঁ। আৰু এতিয়া আমাৰ নেশ্যনেল হাইৱে এনিমেল চেঞ্চুৰিকেইটাও অলমষ্ট গোটেইকেইটা ৰিপেয়াৰ হৈ গ'ল, সেইটো ফাংচনিং আছে, চ' সেইটো বানপানীৰ সময়ত বহুত কাম আহিব। আৰু আমি আশা কৰোঁ এইবছৰ আমাৰ বানপানীৰ সময়ত যিমানো বন্যপ্ৰাণী যদি বাহিৰত ওলাই আহে সেইটো একদম ছেফলি নেশ্যনেল হাইৱে পাৰ কৰি কাৰ্বি আংলং থাকি আৰু ঘূৰি আহিব, সেইটো আমি হয়। আমাৰ কাজিৰঙাত মানে 178 কেম্প ভিতৰত আছে, তাত 178 কেম্পৰ অলমষ্ট 164 কাণ্ট্ৰি বোট আমি ইউজ কৰোঁ। যাত যাত ল' লয়িং থাকে তাত পানী সোমাই যায় সেইটো এৰিয়াৰ কাৰণে আমি কাণ্ট্ৰি বোট ইউজ কৰোঁ। আৰু আমাৰ স্পীড বোটো আছে, মেইনলি আমি দেফলো নদী আৰু ব্ৰহ্মপুত্ৰৰ কাৰণে এইটো মেক্সিমাম ইউজ কৰোঁ। যদি বানপানী যেনেকৈ বাঢ়ি যায় তেতিয়া আমি স্পীড বোট ইউজ কৰোঁ। আমাৰ 8টামান স্পীড বোট এতিয়া আছে আৰু এটা স্পীড বোট ডিগবাইৰ পৰা অনা হৈছে আৰু এইকেইটা ৰিপেয়াৰিঙো চলি আছে। আৰু আমাৰ মেকানাইজড বোটো আছে, আমাৰ 6টা মেকানাইজড বোট আছে, তাত বেছিকৈ ষ্টাফে বহি একেলগে পেট্ৰলিং কৰিব পাৰে। আৰু 2টা ফ্লটিং কেম্পো আমাৰ লগত আছে, এটা আগ্ৰাতলী আৰু বুঢ়া পাহাৰত, যাত আমাৰ পাৰ্মানেণ্টলি ষ্টাফ ষ্টেচন হৈ যায়। তাৰ পৰা এইটো ফ্লটিং কেম্প লগতে কাণ্ট্ৰিং বোট থাকে, সেইটো লৈ পেট্ৰলিং কৰি থাকে। ফ্লাডৰ সময়ত আমি এনেকৈ এক্সেছ মতে অলপ ইছ্যু আছে, এনেকৈ মানুহকেইটা সোমাবলৈ এটা পানী বাঢ়িলে তাত সুবিধা পায় বুলি
আমি সেইটো রিস্ক এটা আসেস করেছো। সেইটো রিস্ক মতে আমি যিকোনো ভালনারেবল এরিয়া আছে সেইটো এরিয়াত আমার বেসিকে নাও কেটা দিয়া হল। আর আমার যিমানো মেকানাইজ বোট আর ফ্লোটিং ক্যাম্প আছে সেইটো ভালনারেবল এন্ট্রি পয়েন্টত স্টেশন করি। তারপর আর আমার নর্থ ব্যাংকর বিশ্বনাথ ওয়াইল্ড লাইফ ডিভিশনের পরাও বিভিন্ন সাপোর্ট পাইছে এবছর, ভালকে তেওঁলোকো এন্ট্রি পয়েন্ট কেটা ভালকে কভার করেছে। সো সেইটো মতে আমি ভাবিছো এবছর তেনেকে ফ্লাড সময়ত শিকারী হওয়াটো আমি কন্ট্রোল করব।